অসম বাখী রাইস কি খবর আপনার? এতিয়া দুপরিয়া হয়েছে, 12টা বাজিছে আর মই এতিয়া খানা বানাবলে লৈছো, দুপরিয়ার ভাত বানাবলে লৈছো। আর মই এতিয়া মোর হাতত এটা এটা দেখেছে টুকুলা লৈছে, এটু টুকুলা প্লাস্টিকৰ বেগত কিবা ভরাই থোৱা আছে। মই ভাবিছো আজি এটু প্লাস্টিকৰ বেগটো কি ভরাই থোৱা আছে তাকে আপোনালোকক দেখুৱাও বুলি। অসমত যেতিয়া আমি মাছ খোৱাৰ কথা চিন্তা কৰো, পটাপট বজাৰলৈ গৈ মাছ লৈ আনিলে হ'ল, আৰু বহুত ঠাইতো ৰাতিপুৱাই মাছ ওলাই আহি ঘৰতে মাছ দি থৈ যায়। আমাৰ ঘৰত আগতেতো আমি শুই উঠাৰ আগতে মাছ ওলাই আহি চাইকেলত বেল দি থাকে মাছ দিবৰ কাৰণে। গতিকে অসমত আমি মাছ খাবলৈ কেতিয়াও চিন্তা কৰা নাছিলোঁ আৰু কৰিবও নালাগে। কিন্তু জয়পুৰত যদি আপুনি মাছ খাওঁ বুলি ভাবে, তেতিয়াহ'লে আপুনি এনেকৈ ৰাতিপুৱাই ভাবি দুপৰীয়া আপুনি মাছ খাব নোৱাৰে। কি কাৰণে নোৱাৰে? ইয়াত আচলতে কোনো নদী নাই, গতিকে মাছটো পোৱাটো ইমান সম্ভৱ নহয়। আৰু মাছ একেবাৰে নোপোৱাও নহয়, মাছ পায়। আমাৰ ঘৰৰ পৰা প্ৰায় 20 কিলোমিটাৰমান দূৰত্বত এখন বজাৰ আছে, তাত মাছ পায়। আৰু সেই মাছটো আহে ইয়াৰে এটা ডেমৰ পৰা, গতিকে মাছটো অসমৰ নদীৰ মাছৰ লেখীয়া টেষ্টি নহয়। গতিকে আমি তাৰ পৰা মাছ আনিবলৈ নাযাওঁ, কাৰণ 20 কিলোমিটাৰ গৈ সদায় মাছ আনি খোৱাটো পচিবল নহয়। আৰু মাছটো আমি অসমীয়া মানুহ নোখোৱাকৈ থাকিব নোৱাৰোঁ, গতিকে কিবা নহয় কিবা এটা যোগাৰ কৰিবই লাগে। আৰু এতিয়া জয়পুৰত এটাই কথা বহুত ভাল হৈছে যে আজিকালি অনলাইনতো মাছ দিবলৈ লৈছে। অনলাইনত আপুনি বুক কৰিলে মাছ পাব, কিন্তু মাছ আপুনি বিচৰা মতে নাপায়। আপুনি যি মাছ খাবলৈ ইচ্ছা কৰে তাকে আপুনি অৰ্ডাৰ দিব নোৱাৰে, আৰু লগে লগেও অৰ্ডাৰ দিব নোৱাৰে। এদিন আগতে আপুনি মাছৰ অৰ্ডাৰ দিব লাগিব, তেতিয়াহে পিছদিনা আহি আপোনাক মাছ দি থৈ যাবহি। তো আমি আজি মাছৰ অৰ্ডাৰ দিছিলোঁ, এইটো চাওক, সেইটো বেগত আছে বুলি কৈছে যে এইটো বেগত মাছ আছে, দেখিছে মাছ বনাই থোৱা আছে। গতিকে মাছৰ অৰ্ডাৰ দিছিলোঁ, আজি মাছ খাম। গতিকে ভাবিলোঁ কিনো মাছ আনিছোঁ আৰু কি কি মাছ পায় আপোনালোকক জনাওঁ, কাৰণ অসমৰ ৰাইজে কেতিয়াও এনেকুৱা বেগত ইমান কম মাছ আনি নাখায়। আৰু আমি আজি কি মাছ আনিছোঁ মই এতিয়া বেগটো খুলিম আৰু আপোনালোকক দেখাম। আৰু চাওক এইটোৰ ভিতৰত ভৰাই দিছে এইটো মাছ, পেকিং চাওক, মাছৰ পেকিং কিমান ধুনীয়াকৈ দিছে, এয়া দেখিছে, এয়া চাওক, মানে গোন্ধ চোন্ধৰ কোনো কথাই নাই, এনেকৈ দিছে মাছ। আৰু এতিয়া কি মাছ আছে মই দেখাম আপোনালোকক, ইয়াত দিয়া তুমি, আৰু মাছ ইয়াত দেখিছে পাভ মাছ অৰ্ডাৰ দিছিলোঁ, আজি অলপ ডাঙৰ ডাঙৰ পাভ আছিলে গতিকে পাভ মাছ অৰ্ডাৰ দি আনিলোঁ, এয়া চাওক, এয়া। এতিয়া আজি আমি পাভ মাছ বনাম আৰু খাম। পাভ মাছ আমি আজি বহুত দিনৰ পৰাই 10-15 দিনতকৈ কিজানি বেছি হ'ল পাভ মাছ খাবৰ কাৰণে চাই আছিলোঁ অনলাইন এপটোত, কিন্তু পাভ মাছ নাছিলে, এভেলেবলেই নাছিলে। আজি বহুত দিনৰ মূৰত পাভ মাছ আহিছে, কালি আমি ৰাতি পাভ মাছ দেখি পালোঁ এভেলেবল আছে বুলি, তো পাভ মাছ অৰ্ডাৰ দিলোঁ। আৰু তাৰ উপৰিও এই এপটোত আচলতে চব মাছ নাপায়, আপুনি সদায় যদি খাওঁ বুলি ভাবে ৰৌ মাছে খাব লাগিব। আমি সদায় ৰৌ মাছ খাই খাই আমনি লাগিলে গতিকে বেলেগ কিবা মাছ খাম বুলি ৰখি আছিলোঁ। বাট মাছ পায়, পুঠি মাছ পায় আৰু চিতলো পায়, কিন্তু আজি বহুত দিনৰ পৰা এটা মাছো এভেলেবল নাছিলে, খালি ৰৌ মাছেই আছিলে, গতিকে আমি ৰৌ মাছেই খাই আছিলোঁ। আৰু আজি পাভ মাছ পায় পাভ মাছ লৈ আহিলোঁ। আৰু দামবিলাকৰ কথা যদি আপোনালোকক ক'বলৈ যাওঁ, দামবিলাক অসমৰ মাছতকৈ দুগুণ তিনিগুণ দাম হয়। আপুনি যদি চিতল মাছ অৰ্ডাৰ কৰে 300 গ্ৰামত প্ৰায় 700 টকা হয়, 300 গ্ৰামত দুপিচ আহে, আৰু গতিকে আপুনি চিতল মাছ সদায় খাব নোৱাৰে। ইমান দাম দি আপুনি মাছ খালে বাকী বস্তু কেনেকৈ খাব?